নমস্কাৰ ছাৰ বাইদেউসকল ড্ৰিমছক সময় নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত মই আপোনালোকক চিক্সা চেটু এপত ইলেকশ্যন ডিউটিৰ লিভ আপোনালোকে কেনেকৈ ল'ব এই বিষয়ে জনাম চ' কাইণ্ডলি আপোনালোকে ভিডিঅ'টো একেলগে চাই যাব আৰু যিসকল ছাৰ বাইদেউৱে মোৰ চেনেলটো নতুনকৈ চাই আছে কাইণ্ডলি ছাবস্ক্ৰাইব কৰিবলৈ নাপায় তেনেহ'লে আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ চাওক কি কৰিব লাগিব পোনপ্ৰথমে আপোনালোকে আপোনালোকৰ যি ক্ৰম ব্ৰাউজাৰ মোবাইলৰ যি ক্ৰ'ম ব্ৰাউজাৰ থাকে সেই ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰি ল'ব কৰ্মৰাঝাৰটো অ'পেন কৰাৰ পিছত ইয়াত ছাৰ্চ কৰিব লাগিব ছিক্সা চে টু বুলি আপোনালোকে ছিক্স এছ এ টু আছাম বুলি চাৰ্চ কৰিব চাৰ্চ কৰাৰ পিছতে ওপৰত যিটো থাকিব ছিক্স আছে টু অসম বুলি প'ৰ্টেল ত' তাত আপোনালোকে ক্লিক কৰিব তাত ক্লিক কৰাৰ পিছতে আপোনালোকৰ ছিক্সা চে টু এপৰ যি লগ ইন পে'জটো লগ ইন পে'জটো খোল খাই যাব ইয়াত আপোনালোকে লগ ইন কৰিব লাগিব আপোনালোকৰ বিদ্যালয়ৰ ইউজাৰ আইডি পাছপৰ্ট আৰু ডিষ্ট্ৰিক্টখনৰ নাম লগতে যি আছে কেপচাৰটো সেইকেইটা ফিল আপ কৰি আপোনালোকে লগ ইন কৰিব লাগিব মই আপোনালোকক লগ ইন কৰি দেখুৱাই আছোঁ ছ' আপোনালোকে লগ ইনত প্ৰেছ কৰাৰ পিছতে আপোনালোকৰ যি চিক্সা চেটটো অসমৰ ডেছবৰ্ডটো খোল খাই যাব ইয়াত আপোনালোকে দেখিবলৈ পাব ইয়াত টিচিং ষ্টাফ আৰু ষ্টুডেণ্টৰ এনৰলমেণ্ট সকলো দেখিবলৈ পাব চ' ইয়াৰ পিছত আপোনালোকে কি কৰিব লাগিব বাওঁফালৰ তিনিডাল আঁচ দেখিব আপোনালোকে বাওঁফালৰ তিনিডাল আঁচত ক্লিক কৰিব লাগিব ইয়াত ক্লিক কৰিলে আপোনালোকৰ স্কুলৰ ডেছবৰ্ডটো খোল খাই যাব ইয়াত আপোনালোকৰ যে ডেছবৰ্ড দেখিবলৈ পাব স্কুল মেনেজমেণ্ট টিচাৰ এণ্ড ষ্টাফ ষ্টুডেণ্ট মেনেজমেণ্ট এটেণ্ডেঞ্চ মেনেজমেণ্ট চ' আপোনালোকে কি কৰিব লাগিব ইয়াত টিচাৰ এণ্ড ষ্টাফ ইয়াত ক্লিক কৰিব লাগিব টিচাৰ এণ্ড ষ্টাফত ক্লিক কৰাৰ পিছতে আপোনালোকে বহুত অপচন দেখিবলৈ পাব সেই অপশ্যনসমূহৰ একদম তললৈ যাব আপোনালোকে তলৰ ফালৰ পৰা চাৰি নম্বৰ যি লাইনটো আছে ষ্টাফ এপচেণ্ট ৰিজন আপডেচন চ' আপোনালোকে ইয়াত ক্লিক কৰিব লাগিব ইয়াত ক্লিক কৰাৰ পিছতেই আপোনালোকৰ ষ্টাফ এপচেণ্ট ৰিজন আপডেচন এই পেজটো খোল খাই যাব ইয়াত আপোনালোকে কি কৰিব লাগিব আপডেট ৰিজন আপোনালোকে কি কাৰণে এপচেণ্ট সেই এপচেণ্টটো ইয়াত দেখুৱাব লাগিব ছ' মই আপোনালোকক দেখুৱাইছোঁ ইয়াত চাওক ইয়াত আপডেট ৰিজন ইয়াত দেখিবলৈ পাইছে সোঁফালে আপোনালোকে আপডেট ৰিজন চ' এই আপডেট ৰিজনত ক্লিক কৰিব আপডেট ৰিজনত ক্লিক কৰাৰ পিছতেই আপোনালোকে দেখিবলৈ পাইছে ইয়াত ষ্টাফ ডেট ফ্ৰম টু ডেট আৰু এপচেণ্ট ৰিজন চ' আপোনালোকে এইকেইটা ফিল আপ কৰিব লাগিব চ' আপোনালোকে দেখিলে পাইছে ইয়াত ষ্টাফ ষ্টাফত ক্লিক কৰাৰ লগে লগে বিদ্যালয়খনৰ কেইজন ষ্টাফ আছে সেই আটাইকেইজনৰ নাম ইয়াত দেখিবলৈ পাব ছ' মোৰ নামটো মই চিলেক্ট কৰিছোঁ চিলেক্ট কৰাৰ পিছতে ইয়াত দেখিবলৈ পাইছে আপোনালোকে ফ্ৰম ডেট কোন তাৰিখৰ পৰা কোন তাৰিখলৈকে আপোনালোকৰ ইলেকশ্যন ট্ৰেইনিং আছে সেই ইলেকশ্যন ট্ৰেইনিং ডেটটো আপোনালোকে ইয়াত চিলেক্ট কৰিব লাগিব চ' মই ইয়াত চিলেক্টত ক্লিক কৰিছোঁ যিহেতু মোৰ ট্ৰেইনিং সাতাইছ তাৰিখে আছে ছ' মই সাতাইছ তাৰিখটো চিলেক্ট কৰিছোঁ সাতাইছ তাৰিখৰ পৰা কিমান তাৰিখলৈকে সাতাইছ তাৰিখৰ পৰা সাতাইছ তাৰিখে যিহেতু এদিনৰ ট্ৰেইনিং আছে চ' মই সাতাইছ তাৰিখে ক্লিক কৰিব লাগিব চ' মই সাতাইছ তাৰিখটো চিলেক্ট কৰিছোঁ পুনৰবাৰ ছ' দেখিলে পাইছে আপোনালোকে সাতাইছ মাৰ্চ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ সাতাইছ মাৰ্চ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ আৰু ইয়াত এপচেণ্ট ৰিজন কি কাৰণে আপুনি এপচেণ্ট হ'ব আচলতে এবচেণ্ট নহয় আচলতে এইটো আপোনালোকৰ অন ডিউটি হ'ব তথাপিও আপোনালোকৰ যিহেতু এক্সেচাইজটোৰ টাইপত আপোনালোকে এটেণ্ডেঞ্চ দিব নোৱাৰে সেইকাৰণে এবচেণ্ট ৰিজনটো আপোনালোকক চিলেক্ট কৰিব লাগিব ইয়াত দেখিবলৈ পাইছে ইয়াত বিভিন্ন ধৰণৰ ট্ৰেইনিং দেখিছে এক নম্বৰতে যে ট্ৰেইনিং আছে ইলেকশ্যন ডিউটি অ' ডি মিটিং হাফ ডে' মিটিং ফুল ডে' হিয়াৰিং চেঞ্চাৰ্ছ ডিউটি এই এইসমূহ আপোনালোকৰ লীভ ৰিজন আপোনালোকে ইয়াত চিলেক্ট কৰিব লাগিব মোৰ যিহেতু ইলেকশ্যন ডিউটি আছে সেই ইলেকশ্যন ডিউটিটো মই চিলেক্ট কৰি দিছোঁ চিলেক্ট কৰাৰ পিছতে ইয়াত দেখিবলৈ পাইছে আপোনালোকে ইয়াত ডকুমেণ্টছ যিখন আপোনালোকৰ ইলেকশ্যন ডিউটিৰ অৰ্ডাৰ কপিটো সেই অৰ্ডাৰ কপিটো আপোনালোকে ইয়াত চিলেক্ট কৰিব লাগিব চিলেক্ট কৰি আপোনালোকে ইয়াত ফটো ক্লিক কৰি আপডেট কৰিব লাগিব চ' মই ইয়াত ক্লিক কৰিছোঁ আপডেট ডকুমেণ্ট চ' আপডেট ডকুমেণ্টত ক্লিক কৰাৰ লগে লগে ইয়াত আপোনালোকে কেমেৰাটো অন হৈ যাব কেমেৰাটো অন কৰি আপোনালোকৰ যি ইলেকশ্যন ডিউটিৰ চাৰ্টিফিকেটখন সেই চাৰ্টিফিকেটখন আপোনালোকে আপলোড কৰিব লাগিব জাষ্ট মই আপোনালোকক এটা এক্সাম্পল দেখুৱাইছোঁ চ' ইয়াত কেমেৰাত ক্লিক কৰিব কেমেৰাত ক্লিক কৰাৰ লগে লগে ইয়াত আপোনালোকে ফটোখন কেপচাৰ কৰি ল'ব লাগিব ফটোখন কেপচাৰ কৰাৰ পিছতে আপোনালোকে ইয়াত ৰাইট চিনটো দেখিলে পাব সেই ৰাইট চিনত ক্লিক কৰি দিব ৰাইট চিনত ক্লিক কৰাৰ লগে লগে ইয়াত দেখিলে পাইছে আপোনালোকে আপলোডিং ফাইল হৈ গ'ল আৰু ইয়াত যদি আপুনি ছাবমিট কৰি দিয়েট কৰি দিয়ে তেতিয়াহ'লে আপোনাৰ এপচেণ্ট ৰিজনটো ছাবমিট হৈ যাব চ' ছাৰ বাইদেউসকল আজিৰ ভিতৰতো মই আপোনালোকক জনালোঁ যে আপোনালোকে ইলেকশ্যন ডিউটিৰ লীভ এপচেণ্ট কেনেকৈ ল'ব পাৰিব চ' ভিডিঅ'ত ইমানখিনি আছিলে ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে আপোনালোকক ধন্যবাদ জনালোঁ